নমস্কাৰ বন্ধু বান্ধৱীসকল আৰজে জব ইনফো ইউটিউব চেনেলটোলৈ মই আজি আপোনালোককে পুনৰবাৰ স্বাগতম জনাইছো। আজি এই ভিডিঅ'টোত আগন্তুক হ'বলগীয়া ADRE আৰু আসাম পুলিচৰ এক্সামসমূহৰ বাবে গুৰুত্বপূৰ্ণ 10টা জিকে কুৱেশ্যন লৈ আহিছো। মোৰ আগৰ ভিডিঅ'সমূহ যদি আপোনালোকে চোৱা নাই ভিডিঅ'ৰ তলতে ডেসক্ৰিপচনতে তাৰ প্লেলিষ্টসমূহ পাই যাব, তাত গৈ আপোনালোকে সেই ভিডিঅ'সমূহ চাই ল'ব পাৰিব। আহক বেছি পলম নকৰি আজি আমাৰ ভিডিঅ'টোলৈ আগবাঢ়ি যাওঁ। আজি আমাৰ প্ৰথমটো প্ৰশ্ন হৈছে অসম ভলীবল সন্থা কেতিয়া গঠন কৰা হৈছিল? ইয়াৰ অপচনসমূহ হৈছে 1947, 1950, 1955, 1997। ইয়াৰ ভিতৰৰ শুদ্ধটো হৈছে অপচন নম্বৰ চি 1955। অসম ভলীবল সন্থা 1955 চনত গঠন কৰা হৈছিল। খুবেই গুৰুত্বপূৰ্ণ প্ৰশ্নসমূহ আপোনালোকে ভালদৰে নোট ডাউন কৰি যাব। নেক্সট কুৱেশ্যন নম্বৰ 2, বলপক্ৰম ৰাষ্ট্ৰীয় উদ্যান কোনখন ৰাজ্যত অৱস্থিত? ইয়াৰ অপচনসমূহ হৈছে ত্ৰিপুৰা, মণিপুৰ, মেঘালয় আৰু অসম। ইয়াৰ ভিতৰৰ শুদ্ধটো হৈছে অপচন নম্বৰ চি মেঘালয়। বলপক্ৰম ৰাষ্ট্ৰীয় উদ্যান মেঘালয় ৰাজ্যত অৱস্থিত। নেক্সট কুৱেশ্যন নম্বৰ 3, ধনৰাজ পিল্লা কোনবিধ খেলৰ সৈতে সম্পৰ্কিত? ইয়াৰ অপচনসমূহ হৈছে ক্ৰিকেট, টেনিছ, ফুটবল আৰু হকী। ইয়াৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ ডি হকী। ধনৰাজ পিল্লা হকী খেলৰ সৈতে সম্পৰ্কিত। নেক্সট কুৱেশ্যন নম্বৰ 4, ৰাষ্ট্ৰপতি ভৱনৰ মোগল গাৰ্ডেনৰ নতুন নাম কি ৰখা হৈছে? ইয়াৰ অপচনসমূহ হৈছে আনন্দ উদ্যান, অমৃত উদ্যান, ৰাজেন্দ্ৰ প্ৰসাদ উদ্যান, শান্তি উদ্যান। ইয়াৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ বি অমৃত উদ্যান। ৰাষ্ট্ৰপতি ভৱনৰ মোগল গাৰ্ডেনৰ নতুন নাম হৈছে অমৃত উদ্যান। পৰীক্ষাসমূহত যদি আহে মোগল গাৰ্ডেনৰ নতুন নাম অমৃত উদ্যান কেতিয়া ৰখা হৈছিল, তেতিয়া তাৰ উত্তৰ হ'ব 2023 চনৰ 28 জানুৱাৰী তাৰিখে মোগল গাৰ্ডেনৰ নতুন নাম অমৃত উদ্যান হিচাপে নামাকৰণ কৰা হয়। নেক্সট কুৱেশ্যন নম্বৰ 5, দ্য গাইড নামৰ কিতাপখনৰ লেখক কোন? ইয়াৰ অপচনসমূহ হৈছে ৰবীন্দ্ৰনাথ ঠাকুৰ, R.K. নাৰায়ণ, লক্ষ্মীনাথ বেজবৰুৱা, R.K. লক্ষ্মণ। ইয়াৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ বি R.K. নাৰায়ণ। দ্য গাইড নামৰ কিতাপখনৰ লেখক হৈছে R.K. নাৰায়ণ। নেক্সট কুৱেশ্যন নম্বৰ 6, নিম্নলিখিত কোনটো জনগোষ্ঠীৰ লোকে বৌদ্ধ ধৰ্ম অনুসৰণ কৰে? ইয়াৰ অপচনসমূহ হৈছে খাচী, খামতি, আদি আৰু কাৰ্বি। ইয়াৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ বি খামতি। খামতি জনগোষ্ঠীৰ লোকসকলে বৌদ্ধ ধৰ্মৰ অনুসৰণ কৰে। নেক্সট কুৱেশ্যন নম্বৰ 7, প্ৰথম অসমীয়া ৰঙীন ছবি কোনখন? ইয়াৰ অপচনসমূহ হৈছে চিৰাজ, ভাইটি, খোজ আৰু উত্তৰণ। ইয়াৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ বি ভাইটি। প্ৰথম অসমীয়া ৰঙীন ছবি হৈছে ভাইটি। এই ভাইটি চলচ্চিত্ৰখন 1972 চনত মুক্তি লাভ কৰিছিল আৰু ইয়াৰ পৰিচালনা কৰিছিলে কমল চৌধুৰীয়ে। খুবেই গুৰুত্বপূৰ্ণ প্ৰশ্ন মনত ৰাখিব। নেক্সট কুৱেশ্যন নম্বৰ 8, ৰাষ্ট্ৰীয় কন্যা শিশু দিৱস কেতিয়া পালন কৰা হয়? ইয়াৰ অপচনসমূহ হৈছে 1 অক্টোবৰ, 14 নৱেম্বৰ, 24 জানুৱাৰী আৰু 12 জুলাই। ইয়াৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ চি 24 জানুৱাৰী। ৰাষ্ট্ৰীয় কন্যা শিশু দিৱস 24 জানুৱাৰী তাৰিখে পালন কৰা হয়। নেক্সট কুৱেশ্যন নম্বৰ 9, মহিলাসকলক ভোটদান অধিকাৰ প্ৰদান কৰা পৃথিৱীৰ প্ৰথমখন দেশ কোনখন? ইয়াৰ অপচনসমূহ হৈছে আমেৰিকা যুক্তৰাষ্ট্ৰ, নিউজিলেণ্ড, আয়াৰলেণ্ড আৰু চীন। ইয়াৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ বি নিউজিলেণ্ড। মহিলাসকলক ভোটদান অধিকাৰ প্ৰদান কৰা পৃথিৱীৰ প্ৰথমখন দেশ হৈছে নিউজিলেণ্ড। নেক্সট কুৱেশ্যন নম্বৰ 10, ডায়েট কোনখন দেশৰ সংসদৰ নাম? ইয়াৰ অপচনসমূহ হৈছে ভাৰত, জাপান, ৰাছিয়া আৰু অষ্ট্ৰেলিয়া। ইয়াৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ বি জাপান। ডায়েট জাপান দেশৰ সংসদৰ নাম। আজি এই ভিডিঅ'টো 10টা কুৱেশ্যনে আছিলে। এনেধৰণৰ 10টাকৈ মই আগতে ভিডিঅ'সমূহ বনাই ৰাখিছোঁ। আপোনালোকে যদি সেই ভিডিঅ'সমূহ চোৱা নাই ভিডিঅ'ৰ তলতে ডেছক্ৰিপশ্যনতে তাৰ লিংকটো পাই যাব, তাত গৈ আপোনালোকে ভিডিঅ'সমূহ চাব পাৰিব। আজিলৈ এই ভিডিঅ'টো ইমানখিনি আছিলে। যদি এনেধৰণৰ ভিডিঅ'সমূহ আগলৈ চাই থাকিব বিচাৰে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব আৰু লগৰ বন্ধু বান্ধৱীসকলৰ মাজতো ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আজিলৈ মই ৰাজাই বিদায় লৈছোঁ। পুনৰ লগ পাম নতুন এটা ভিডিঅ'ত। ধন্যবাদ। জয় আই অসম।